বাৰ্বি বৰুৱাৰ কবিতা আকাশ। উকা পৃষ্ঠাবোৰত ৰৈ যায় সপোন, উৰি ফুৰে ধৰিব নোৱাৰাকৈ মুকলি আকাশৰ তলত। কেতিয়াবা ডাৱৰবোৰে কৈ যায়, আহা মোক নীলাবোৰ দি যোৱা। এয়া জানো সম্ভৱ? সপোনক খেদি ফুৰা মইজনীয়ে আকৌ কেনেকৈ দিম? ডাৱৰে কয় সম্ভৱ, মই কওঁ কেনেকৈ? বৰষুণত যে তুমি তিতি ভাল পোৱা, ঠিক তেনেকৈ। মই প্ৰশ্ন কৰোঁ, কেনেকৈ? মোৰ বুকুত বিষাদ আৰু তোমাৰ বুকুত সপোন। বিষাদে মোৰ বুকু গধুৰ কৰে আৰু তোমাৰ মনত সপোন ধৰাৰ জেদ লাগে। বিষাদবোৰ বৰষুণ হৈ বয় আৰু তোমাৰ সপোনবোৰ চকুলো হৈ ৰয়। তাৰ পাছত মই মোৰ নীলাখিনি পাওঁ আৰু তুমি তোমাৰ সপোনক। মোৰ বৰষুণৰ লগত যে তোমাৰ চকুলো পৰিছিল, সেয়া তোমাৰ সফল সপোনৰ মুকুতা হৰিছিল। আৰু এইয়া চোৱা, মোৰ নীলা আকাশে সপোন ৰচিছিল।